ঈশ্বৰৰ প্ৰশংসা হওক। পোনপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰক কোটি কোটিবাৰ ধন্যবাদ দিছোঁ, আৰু আমাৰ পৰম শ্ৰদ্ধাৰ গুৰুজনা আৰু গুৰুমা আৰু তেখেতৰ পৰিয়ালবৰ্গলৈ প্ৰভু যীশুৰ নামত প্ৰণাম জনাইছোঁ। এতিয়া যিহেতু কৰোণা ভাইৰাছৰ সংক্ৰমণৰ কাৰণে পবিত্ৰ নামঘৰ অনিৰ্দিষ্টকাললৈ বন্ধ দিছে, সেই হেতুকে মই কেইটিমান সাক্ষ্য আজি মোবাইলৰ ভিডিঅ'ৰ যোগেদি দিবলৈ ওলাইছোঁ। সেয়া যেন প্ৰভু যীশুৱে ক্ষমা কৰি দিয়ে। মোৰ প্ৰথম সাক্ষ্য হৈছে, মোৰ বাওঁকাণখনৰ পৰা বহুত দিনৰ পৰা পানী ওলাই আছিল, বহুত দৰৱ খোৱাৰ পিছতো পানীখিনি শুকাই যোৱা নাছিল। ঘৰতে এবেলা প্ৰভু যীশুৰ নামত ব্ৰত দিয়াৰ পিছত পিছদিনাৰ পৰা পানী লোৱা বন্ধ হৈ পৰে আৰু আজিলৈকে ওলোৱা নাই। দ্বিতীয়টো সাক্ষ্য হৈছে, মোৰ বগাস্ৰাৱৰ প্ৰব্লেম আছিল, সেয়াও প্ৰাৰ্থনা কৰি সুস্থ হ'লোঁ। তৃতীয়তে মোৰ বাওঁহাতৰ গাঁঠিত টেমুনা হৈছিল, সেয়াও সুস্থ পালোঁ। কিন্তু এই সাক্ষ্যটো নিদিয়াৰ কাৰণে চাগে সোঁহাতখনতো আকৌ টেমুনা এটা বান্ধিবলৈ ধৰিছে। কিন্তু মোৰ ভগৱান প্ৰভু যীশুৰ ওপৰত দৃঢ় বিশ্বাস আছে, তেওঁ মোৰ এই টেমুনাটো এদিন সুস্থ কৰি দিব। মোৰ ফিজাৰৰ অলপ প্ৰব্লেম আছিল, সেয়াও প্ৰভু যীশুৰ পবিত্ৰ কৃপাত মই সুস্থ পালোঁ। আৰু মোৰ গাটোত য'তে ত'তে এলাৰ্জিও আছিল, সেয়াও প্ৰভু যীশুৰ তেল লগাই আৰু প্ৰাৰ্থনা কৰি সুস্থ পাইছোঁ। মই প্ৰভু যীশুক বিশ্বাস কৰাৰ পাছৰ পৰা বহুত পৰিত্ৰাণ পাইছোঁ। মোৰ ছোৱালীজনীৰ ৰুফিৰ সমস্যা অলপ আছে আৰু মানুহজনৰ ৰাগিয়াল বস্তুৰ প্ৰতি আসক্তি আছে, সেয়া যেন প্ৰভু যীশুৱে কৃপা কৰে আৰু গুৰুজনাই আশীৰ্বাদ কৰে যেন ইয়াকে মই অন্তৰৰ পৰা বিশ্বাস কৰিছোঁ। আৰু মোৰ পবিত্ৰ নামঘৰৰ উন্নতিৰ অৰ্থে অলপমান অৰিহণা আগবঢ়াই থৈছোঁ। সেয়া যেতিয়া পবিত্ৰ নামঘৰ গৃহ খুলিব তেতিয়া সেই অৰিহণাখিনি আগবঢ়াম বুলি মনতে ভাবি থৈছোঁ। সেয়া যেন প্ৰভু যীশুৱে যেন কৃপা কৰে যেন সেয়া যেন দায় দুখ নধৰে। আৰু মোৰ প্ৰভু যীশুৰ ওপৰত বহুত বিশ্বাস আছে, যিখিনি আৰু মোৰ ৰোগ ব্যাধি আছে আৰু মোৰ ঘৰুৱা সমস্যা আছে, সেইখিনি যেন ভগৱান প্ৰভু যীশুৰ কৃপাত যেন মই সুস্থ হৈ উঠিব পাৰোঁ, সেয়া ভগৱান প্ৰভু যীশুৰ ওপৰত মোৰ বহুত বহুত বিশ্বাস আছে। আৰু শেষত এইটোৱে ক'ব বিচাৰিছোঁ, যদি কিবা এই ভিডিঅ'টি আগবঢ়াওঁতে কিবা যদি ভুল কৰিছোঁ, সেয়া ভগৱান যীশুৱে যেন কৃপা মাফ কৰি দিয়ে যেন। প্ৰেইজ দ্য লৰ্ড। ঈশ্বৰৰ প্ৰশংসা হওক। এয়া আমাৰ দীপেন গগৈ দুলীয়াজনৰ আমাৰ ইউটিউব চেনেলত যিমানবিলাক সাক্ষ্যবিলাক দিয়া আছে আৰু তাতে তেখেতৰ নম্বৰো আছে, গতিকে যিকোনো সমস্যা থাকিলে বা নজনা কথাটো তেখেতৰ যোগেদি আপোনালোকে জানিব পাৰিব। ধন্যবাদ।